আজি 10 জুলাইৰ সোমবাৰ দিবৰ কেইবাটাও ধামাকা খবৰ মুকলি হৈছে। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও জৰুৰী ঘোষণা কৰিছে, লগতে ৰাজ্যবাসীৰ বাবে হাজাৰ হাজাৰ টকা মুকলি কৰি দিয়াৰ লগতে কেইবাটাও ধামাকা সিদ্ধান্ত অসমবাসীৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, লগতে আৰু কেইবাটাও ধামাকা ধামাকা লাইভ খবৰ আহি পৰিছে। প্ৰথমটো বৃহৎ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পোনপটীয়া ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ৰাজ্যবাসীৰ বাবে। বিদ্যুৎ বিলৰ খেলিমেলি যদি হৈছে পোনপটীয়াকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক অভিযোগ দিয়ক। এতিয়াৰ পৰা আপোনাৰ যদি বিদ্যুতৰ বিল 1 টকাও বেছি আহিছে, বেলেগক আৰু আপুনি একো অভিযোগ দিব নালাগে, ডাইৰেক্ট মুখ্যমন্ত্ৰীক যোগাযোগ কৰক। আৰু এই মুহূৰ্তত APDCLৰ পৰা সুদ উত্তৰ পোৱা নাই যদি ডাইৰেক্ট মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক জনাওক। মুখ্যমন্ত্ৰীয়ে পোনপটীয়াকৈ চাব আপোনাৰ অভিযোগ। হিমন্ত বিশ্ব শৰ্মাই ৰাজহুৱাভাৱে এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে। ৰাজহুৱা মন্তব্য কৰাৰ পিছত এতিয়া ব্ৰিক ব্ৰেকিং আহি পৰিছে। মুখ্যমন্ত্ৰী কাৰ্যালয়ত পোনপটীয়াকৈ প্ৰেৰণ কৰক আপোনাৰ অভিযোগ, আৰু হিমন্ত বিশ্ব শৰ্মাই নিজেই একশ্যন ল'ব আপোনাৰ অভিযোগৰ বিৰুদ্ধে। আৰু এই মুহূৰ্তলৈকে 60টা অভিযোগ মুখ্যমন্ত্ৰী কাৰ্যালয়ে পাইছে, আৰু ইতিমধ্যে মাত্ৰ মুকলি কৰি দিয়াৰ পিছতে 60টা অভিযোগ পাইছে, আৰু ইয়াৰে 60টাৰ অভিযোগৰ 57টাই সমাধান কৰিছে হিমন্ত বিশ্ব শৰ্মাই। ডাইৰেক্ট ফোন কৰক, বিদ্যুতৰ বিল খেলিমেলি যদি হৈছে পোনপটীয়াকৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এতিয়া অভিযোগ দিব পাৰিব। পাছতো বৃহৎ ডাঙৰ ঘোষণা ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীৰ। এতিয়া 1 লাখ যোগে প্ৰথমে 1 লাখ আৰু পাছত আকৌ 1 লাখ নতুন পৰ্যায়ত নতুন সিদ্ধান্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে। কোনে কোনে পাব চৰকাৰৰ পৰা 2 লাখ টকা, কিন্তু প্ৰথমে 1 লাখ টকা দিব, কিন্তু কেনেকৈ দিব? আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আন এক বৃহৎ ডাঙৰ দ্বিতীয়টো ঘোষণা। প্ৰথমে একাউণ্টত আপোনাৰ একাউণ্টত দিব 1 লাখ টকা। 1 লাখ টকাৰ সদ ব্যৱহাৰ কৰিলে পিছত আকৌ 1 লাখ টকা প্ৰদান কৰিব অসম চৰকাৰে। শীঘ্ৰে চৰকাৰ নিবনুৱা যুৱক যুৱতীৰ একাউণ্টত ধন জমা কৰাৰ লক্ষ্যত এই মুহূৰ্তত ৰাজ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক ডাঙৰ ঘোষণা। 1 লাখ টকা যদি আপুনি কোনো ব্যৱসায়ত আৰম্ভ কৰে বা সৎ ব্যৱহাৰ কৰে, তেনেহ'লে পুনৰ 1 লাখ টকা দিয়াৰ ঘোষণা মুখ্যমন্ত্ৰীৰ। পাছতো আন এক বৃহৎ ডাঙৰ ঘোষণা এই মুহূৰ্তত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা লাখ লাখ মহিলালৈ আন এক বৃহৎ ডাঙৰ ধামাকা ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। লাখ লাখ মহিলালৈ ভাল খবৰ, চৰকাৰে এই মুহূৰ্তত এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে লাখ লাখ মহিলাৰ বাবে, কিয়নো ইতিমধ্যে আমাৰ খবৰ আহি পৰে এবাৰ মহিলাসকলক চৰকাৰে আগবঢ়াব বিনামূলীয়া স্মাৰ্টফোন। আৰু এই মুহূৰ্তত এক বৃহৎ ডাঙৰ খবৰ আহি পৰিছে, লগতে পাব 3 বছৰ বিনামূলীয়া ইণ্টাৰনেট সেৱা, আৰু পবিত্ৰ ৰাখী বন্ধনৰ দিনাৰ পৰাই মহিলাসকলে লাভ কৰিব স্মাৰ্টফোন। আৰু 40 লাখ মহিলাৰ বাবে এই ডাঙৰ ঘোষণা কৰিছে চৰকাৰৰ তৰফৰ পৰা। চিৰঞ্জীৱী এই আঁচনিখনৰ নাম হৈছে চিৰঞ্জীৱী আঁচনি। এই আঁচনিৰ অধীনত সুবিধা লাভ কৰিব এতিয়া মহিলাসকলে। এই মুহূৰ্তত এক বৃহৎ ডাঙৰ ধামাকা খবৰ মহিলাসকলৰ বাবে, 40 লাখ মহিলাৰ বাবে এক ধামাকা ঘোষণা চৰকাৰৰ তৰফৰ পৰা। খবৰ ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলৰ বাবে ধামাকা বোনাছ, এবাৰ ট্ৰিপল বোনাছ ঘোষণা চৰকাৰী কৰ্মচাৰীসকলৰ বাবে। এই মুহূৰ্তত ৰাজ্য চৰকাৰে এক বৃহৎ ডাঙৰ ধামাকা ঘোষণা কৰিছে ৰাজ্য চৰকাৰ কৰ্মচাৰীসকলৰ। আৰু এই মতে আমাৰ তথ্য খবৰ আহি পৰা অনুসৰি চৰকাৰী কৰ্মচাৰীসকলে 5ৰ পৰা 6% দৰমহা দিয়ে বৃদ্ধিৰ সিদ্ধান্ত হাতত লৈছে। আৰু ইতিহাসৰ সৰ্ববৃহৎ ডাঙৰ ঘোষণা, কিয়নো চৰকাৰী কৰ্মচাৰীসকলৰ ইতিহাসৰ বৃহৎ ডাঙৰ ঘোষণা। ইয়াৰ আগতে ইতিমধ্যে ইয়াৰ লগতে আৰু এটা ঘোষণা কৰিছে যে কৰ্মচাৰীসকলৰ অৱসৰ বয়সৰ ক্ষেত্ৰত আৰু অৱসৰ বয়সৰ বৃদ্ধিৰ ক্ষেত্ৰতো এক ডাঙৰ ঘোষণাৰ পিছতেই এইবাৰ 5ৰ পৰা 6% দৰমহা দিয়ে বৃদ্ধি হৈ পৰিব এতিয়া চাকৰিয়ালসকলৰ বাবে। খবৰ এই মুহূৰ্তত সমগ্ৰ ৰাজ্যবাসীৰ বাবে এটা জৰুৰী খবৰ, যি খবৰ জনাটো সকলোৰে দৰকাৰ, কিয়নো ৰাজ্যৰ 28,219খন বিদ্যালয়লৈ অনুদান শিক্ষা বিভাগৰ, লগতে শিক্ষা ক্ষেত্ৰত প্ৰফাইল আপলোড নকৰা শিক্ষকে নাপাব দৰমহা। এই মুহূৰ্তত এক ধামাকা খবৰ আহিছে ৰাজ্যৰ শিক্ষক কৰ্মচাৰীসকলৰ বাবে, কিয়নো ইতিমধ্যে শিক্ষা ক্ষেত্ৰত যদি আপুনি প্ৰফাইল আপলোড নকৰে দৰমহা এতিয়া নাপাব। চলিত শিক্ষাবৰ্ষৰ অনুদান হিচাপে মুকলি কৰা হয় 69.80 কোটি টকা, আৰু ক্ৰীড়া শাৰীৰিক বিভাগ শিক্ষাৰ বাবে মুকলি কৰি দিয়া হয় 16.39 কোটি টকা। আৰু এই মুহূৰ্তত এক বৃহৎ ডাঙৰ খবৰ, সমগ্ৰ শিক্ষা বিভাগ অভিযান মুখ্য কাৰ্যালয়ত গুৰুত্বপূৰ্ণ সংবাদমেল সম্বোধন কৰে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে। কাইলৈৰ পৰা সমগ্ৰ শিক্ষা অভিযান কাৰ্যালয়ৰ শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে সংবাদমেলৰ জৰিয়তে ৰাজ্যৰ 28,219খন বিদ্যালয়ৰ অনুদান আগবঢ়োৱাৰ বিষয়ে জানিবলৈ দিছে। চলিত বৰ্ষত শিক্ষাবৰ্ষত অনুদান হিচাপে মুকলি কৰা প্ৰায় 69ৰ পৰা ইতিমধ্যে 79.80 কোটি টকা মুকলি কৰিছে, আৰু ইয়াৰ লগতে শাৰীৰিক শিক্ষাৰ মুকলিৰ বাবে 16 কোটি টকাও মুকলি কৰিছে। শিক্ষাৰ্থীৰ পৰিসংখ্যা অনুসৰি প্ৰদান কৰা হ'ব অনুদান, আৰু ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই বৃহৎ ডাঙৰ কথা ৰাজহুৱা কৰিছে। পাছৰটো খবৰ এই মতে আন এক বৃহৎ ডাঙৰ খবৰ, ধামাকা খবৰ, ৰাজ্যত এতিয়া বৰষুণে তোলপাৰ লগাইছে।
নেৰানেপেৰা বৰষুণ হৈছে বহু ঠাইত, এতিয়া 17খন পথ ৰেল পৰ্যন্ত বাতিল কৰিবলগীয়া হৈছে, পথ সলনি কৰি পেলাইছে এই মুহূৰ্তত। আৰু এইবাৰ ব্ৰিক ব্ৰেকিং খবৰ, বাতিল কৰা হয় প্ৰায় 17খনকৈ ৰেলৰ চলাচল আৰু সলনি হৈছে 12খন ৰেলৰ পথ। এই মুহূৰ্তত এক জৰুৰী আপডেট লৈ আহিছোঁ আপোনালোকৰ বাবে, কিয়নো বাতিল হৈছে বহুতো ৰেল। আৰু এই মুহূৰ্তত উত্তৰ ৰেলৱেৰ মুখপাত্ৰ এই মুহূৰ্তত এক ডাঙৰ ঘোষণা কৰিছে, পানী জমা হোৱাৰ বাবে 4 স্থানত যান বাহন চলাচল এতিয়া স্থগিত হৈ পৰিছে। বাতিল কৰা হৈছে ৰেলসমূহৰ ভিতৰত বিভিন্ন এক ফিৰোজপুৰ কেন এক্সপ্ৰেছৰ পৰা আৰম্ভ কৰি বহু ৰেল, আৰু এই মুহূৰ্তত ইখনৰ পিছত সিখন ৰেল বাতিল কৰিবলগীয়া হৈছে ৰাজ্যৰ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি। পাছৰ খবৰ, এই মুহূৰ্তত আন এক বৃহৎ ডাঙৰ খবৰ, এইদৰে ইতিমধ্যে ৰাজ্যত গুৱাহাটী মহানগৰীত ইডোখৰ পিছত ইডোখৰত পাইপ ফুটি ভয়ংকৰ অঘটন সংঘটিত হৈছে। এই মুহূৰ্তত উপস্থিত হৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক অদ্ভুত মন্তব্য। ব্ৰিক ব্ৰেকিং আন এটা আপডেট, জোৰোধত ফুটিল পানীৰ পাইপ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে দিল্লী কেৰেলাতো পানীৰ পাইপ ফুটে বুলি কোৱাৰ কিছু সময় পাছতে সংঘটিত আন এক ঘটনা। আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই মন্তব্য কৰিছিল পানী পাইপ ফুটাৰ পিছত, কিন্তু পুনৰ আন এক ঘটনা সংঘটিত হ'ল আৰু জোৰোধত ফুটিল এইবাৰ পানীৰ পাইপ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে দিল্লী কেৰেলাতো পানীৰ পাইপ ফুটে বুলি কোৱাৰ কিছু সময়ৰ পিছতে সংঘটিত হয় এই আন এক ভয়ংকৰ ঘটনা। তাৰপিছত এতিয়া তোলপাৰ লাগিছে সমগ্ৰ ৰাজ্য। মুখ্যমন্ত্ৰীৰ এনে মন্তব্যক লৈ এতিয়া তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। পাছৰ খবৰ, এতিয়া অসমলৈ ঢাপলি, দৌৰি দৌৰি হাজাৰ হাজাৰ লোক এতিয়া অসমত সোমাইছে। আন এক বৃহৎ ডাঙৰ খবৰ, ৰক্তাক্ত এতিয়া পশ্চিমবংগ। নিৰ্বাচনী হিংসাত এতিয়ালৈ প্ৰাণ হেৰুলে 10ৰ পৰা 20জনকৈ লোকে, আৰু এই মুহূৰ্তত প্ৰাণৰ মমতাত এতিয়া দৌৰি দৌৰি অসমত সোমাইছে হাজাৰ হাজাৰ লোক। কিয়নো ইতিমধ্যে পশ্চিমবংগ পঞ্চায়ত নিৰ্বাচন লৈ পশ্চিমবংগত ব্যাপক নিৰ্বাচনী হিংসাৰ বলি হৈ এই পৰ্যন্ত 10জন লোকে প্ৰাণ হেৰুৱালে ৰাজ্যখনত। ইয়াৰ পিছতে পুনৰ 8জন লোকৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। সৰ্বমুঠ 18ৰ পৰা 20জন লোক মৃত্যু, আৰু ইয়াৰ লগতে নদীয়াত মৃত্যু 1জন লোকৰ। আৰু ইতিমধ্যে ভয়ংকৰ ঘটনা সংঘটিত হৈছে, আৰু ইয়াৰ অভিযোগ অনুসৰি ইতিমধ্যে গুলীচালনাৰ অভিযোগ বিৰোধীৰ শাসক দলৰ বিৰুদ্ধে স্কুলখনৰ 1 নং বুথত গুলী চলোৱাৰ অভিযোগ তুলিছে বিৰোধীয়ে। এতিয়ালৈকে ৰাজ্যখনৰ নিৰ্বাচনী হিংসাত 10জন লোকৰ মৃত্যু হোৱা খবৰ আহি পৰিছে বৰ্তমান সময়লৈকে। আৰু ইতিমধ্যে প্ৰাণৰ মমতাত ইতিমধ্যে অসমত পশ্চিমবংগৰ পৰা দৌৰি দৌৰি আহি এতিয়া অসমত লুকাইছেহি বহু লোক, হাজাৰ হাজাৰ, 7ৰ পৰা 10 হাজাৰ 7 হাজাৰ লোকে এতিয়া অসমত আহি আশ্ৰয় ল'বলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে এই মুহূৰ্তত। পাছৰ খবৰ, আন এক বৃহৎ ডাঙৰ খবৰ, এই মুহূৰ্তত CBI গ্ৰেপ্তাৰ কৰিলে ইতিমধ্যে বালাছৰ পশ্চিম এই উৰিষ্যাৰ বালাছৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে। তথ্য প্ৰমাণ নষ্ট কৰাৰ অভিযোগত 3 শীৰ্ষ গৰাকী ৰেল কৰ্মচাৰীক এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰিছে CBI। প্ৰমাণ দংশ কৰা দোষী হত্যাৰ বাবে ভাৰতীয় দণ্ডবিধি আইন 304(1) ধাৰাৰ অধীনত 3জন ৰেলৱে কৰ্মচাৰীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে। কিন্তু দেশৰ অন্যতম ভয়াৱহ ৰেলৰ ট্ৰেজেডি, 293জন লোকৰ মৃত্যু হোৱা উৰিষ্যাৰ ৰেল দুৰ্ঘটনাত ইতিমধ্যে কেন্দ্ৰীয় তদন্তকাৰী সংস্থা CBI 3জনক গ্ৰেপ্তাৰ কৰিছে।